নমস্কার লহিছো গুৰুত্বপূৰ্ণ খবৰ আছুৰ কেন্দ্ৰীয় সমিতিৰ কঠোৰ সিদ্ধান্ত গোলাঘাট আছুৰ সভাপতি সম্পাদকক অব্যাহতি প্ৰায় এবছৰৰ বাবে অব্যাহতি প্ৰদান কৰিছে কেন্দ্ৰীয় সমিতিয়ে আমি সবিশেষ জনাই আছো ফুল প্লেটৰ সহায়ত আছুৰ কেন্দ্ৰীয় সমিতিৰ কঠোৰ সিদ্ধান্ত গোলাঘাট আছুৰ সভাপতি সম্পাদকক অব্যাহতি সভাপতি সম্পাদকক এবছৰৰ বাবে অব্যাহতি আছুৰ কেন্দ্ৰীয় নিৰ্বাহকৰ এই সিদ্ধান্ত আছুৰ কাৰ্যালয়ত ভোজ ভাত খোৱাক লৈ এই সিদ্ধান্ত আছুৰ কাৰ্যালয়ত ৰাজনৈতিক নেতাক আমন্ত্ৰণ কৰি আনি ভোজ ভাত খুৱাইছিল আৰু সেইবাবে এই কঠোৰ সিদ্ধান্ত লৈছে কেন্দ্ৰীয় সমিতিয়ে আমি পুনৰবাৰ জনাইছোঁ আছুৰ কেন্দ্ৰীয় সমিতিৰ কঠোৰ সিদ্ধান্ত গোলাঘাট আছুৰ সভাপতি সম্পাদকক অব্যাহতি সভাপতি সম্পাদকক এবছৰৰ বাবে অব্যাহতি কাৰ্যনিৰ্বাহকৰ এই সিদ্ধান্ত আছুৰ কাৰ্যালয়ত ভোজ ভাত খোৱাক লৈ এই সিদ্ধান্ত আছুৰ কাৰ্যালয়ত ৰাজনৈতিক নেতাক ভোজ ভাতৰ বাবে নিমন্ত্ৰণ জনাইছিল গোলাঘাট ছাত্ৰ সন্থা আৰু তাৰ পিছতে